নমস্কাৰ এতিয়া বাতৰিলৈ আপোনাক স্বাগতম ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা আৰম্ভণিতে ব্ৰেকিং নিউজ এইচএছত লেটাৰ নম্বৰ পোৱা লৰাই লাভ কৰিব স্কুটি প্ৰথম বিভাগত উত্তীৰ্ণ ছাত্ৰীয়ে লাভ কৰিব স্কুটি অৰুণোদয় পোৱা পৰিয়ালে ঘৰত ওলমাব লাগিব ছাইনবোৰ্ড 13 পৰা 15 আগষ্টলৈ সকলোৱে উত্তোলন কৰিব লাগিব জাতীয় পতাকা সমবায়ৰ দোকানত 16 টকাত কিনিব পাৰিব ৰাষ্ট্ৰীয় পতাকা স্বাধীনতাৰ 75 বছৰ উপলক্ষে হৰ ঘৰ ত্ৰিৰংগাৰ এই বিশেষ পদক্ষেপ লোৱা হৈছে আমি আকৌ এবাৰ কৈছো আপোনালোকক চৰকাৰৰ এই ঘোষণা উচ্চতৰ মাধ্যমিকত যিসকলে লেটাৰ নম্বৰ পাইছে সেইসকল লৰাই স্কুটি লাভ কৰিব বুলি কোৱা হৈছে লগতে প্ৰথম বিভাগত উত্তীৰ্ণ ছাত্ৰীসকলে লাভ কৰিব স্কুটি অৰুণোদয় পোৱা পৰিয়ালে ঘৰত ওলমাব লাগিব ছাইনবোৰ্ড সমান্তৰালভাৱে 13 তাৰিখৰ পৰা 15 তাৰিখলৈকে ইয়াৰ আগষ্ট মাহৰ 13 তাৰিখৰ পৰা 15 তাৰিখলৈকে এইখিনি নিৰ্দেশনা এই আগষ্ট মাহৰ 13ৰ পৰা 15লৈ সকলোৱে উত্তোলন কৰিব লাগিব ৰাষ্ট্ৰীয় পতাকা সমবায়ৰ দোকানত 16 টকাতে কিনিব পাৰিব ৰাষ্ট্ৰীয় পতাকা স্বাধীনতাৰ 75 বছৰ উপলক্ষে হৰ ঘৰ ত্ৰিৰংগাৰ এই পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে অহা 6 আগষ্টত মেট্ৰিকত ষ্টাৰ নম্বৰ পোৱা লেটাৰ নম্বৰ পোৱা লৰা ছোৱালীক আমি কম্পিউটাৰৰ পৰিৱৰ্তে 16,000 টকাকৈ দিম আৰু দুৰ্গা পূজাৰ আশে পাশে হায়াৰ ছেকেণ্ডাৰীত ফাৰ্ষ্ট ডিভিজন পোৱা ছোৱালীবিলাকক স্কুটি দিম এইবাৰ হায়াৰ ছেকেণ্ডাৰীত লেটাৰ নম্বৰ পোৱা লৰাবিলাককো আমি স্কুটি দিম যাতে ছোৱালী লৰা দুয়োটাই পায় খালি ছোৱালীয়ে ফাৰ্ষ্ট ডিভিজন পালে পাব লৰাই কিন্তু লেটাৰ নম্বৰ পাব লাগিব অলপ লৰাৰ কাৰণে অলপ টাইট কৰি দিছোঁ পৰৱৰ্তী খবৰ স্বাইন ফিভাৰক লৈ মন্ত্ৰী অতুল বৰাৰ সংবাদ পেল স্বাইন ফিভাৰৰ বাবে তিনিচুকীয়া আৰু শিৱসাগৰত নিষিদ্ধ কৰা হৈছে গাহৰিৰ বিক্ৰী 22খন জিলাত হৈছে স্বাইন ফিভাৰ ৰোগৰ অভিকেন্দ্ৰ হিচাপে চিনাক্ত হৈছে 72টা স্থান গাহৰি পালকক দিয়া ক্ষতিপূৰণ বিশেষভাৱে ক্ষতিপূৰণ দিয়াৰ কথা উল্লেখ কৰিছে মন্ত্ৰীগৰাকীয়ে গাহৰি উদ্যোগক পুনৰুজ্জীৱিত কৰিবলৈ বিশেষ আঁচনি যুগুত কৰা হৈছে বুলিও মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে এইদৰে বিভিন্ন প্ৰান্তত গাহৰি নিধন কৰি দিয়া হৈছে আৰু সেই গাহৰি নিধন কৰাৰ বাবে গাহৰি পালকক ক্ষতিপূৰণো প্ৰদান কৰা হৈছে স্বাইন ফিভাৰৰ আতংক এতিয়া বিভিন্ন প্ৰান্তত গাহৰিৰ মাজত বিয়পিছে স্বাইন ফিভাৰ আৰু মন্ত্ৰী অতুল বৰাই এই সন্দৰ্ভত সংবাদ মেলৰ আয়োজন কৰিলে স্বাইন ফিভাৰৰ বাবে তিনিচুকীয়া আৰু শিৱসাগৰত নিষিদ্ধ কৰা হৈছে গাহৰি মাংসৰ বিক্ৰী 22খন জিলাত হৈছে স্বাইন ফিভাৰ ৰোগৰ অভিকেন্দ্ৰ হিচাপে চিহ্নিত হৈছে 72টা স্থান গাহৰি পালকক ইতিমধ্যে ক্ষতিপূৰণ দিয়াৰ বাবে সকলো পদক্ষেপ গ্ৰহণ কৰা বুলি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে গাহৰি উদ্যোগক পুনৰুজ্জীৱিত কৰিবলৈ বিশেষ আঁচনি যুগুত কৰা হৈছে বুলিও মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে কালিঙৰ বাহিৰে আমাৰ বিকল্প নাই গভমেণ্টৰ এছ অ' পি মতে আমি কালিং কৰিব লাগে আমাৰ এতিয়া যিখিনি তথ্য আমি পাওঁ তিনিদিনৰ ভিতৰত যদি পজিটিভ পোৱা যায় আফ্ৰিকান ছোৱাইন ফিভাৰ পজিটিভ পোৱাৰ পিছতে তিনিদিনৰ ভিতৰতে আমি কালিং কৰাৰ ব্যৱস্থা কৰিছোঁ আৰু 10 দিনৰ ভিতৰত যাৰ গাহৰি কালিং কৰা হ'ব তেওঁলোকক পইচা দিয়া হ'ব সেইমতে 15 কিলোগ্ৰাম পৰ্যন্ত 2,200 টকা ঠিক প্ৰাপ্তবয়স্কবিলাকক যিটো 15-14 কেজি হৈছে 5,800 আৰু প্ৰাপ্তবয়স্ক প্ৰজননক্ষম 40-70 কেজি 8,400 70-100 কেজি 12,000 আৰু ডাঙৰ প্ৰজননক্ষম 100 কিলোগ্ৰামতকৈ অধিক 15,000 বিনষ্ট কৰা দানাৰ মূল্য প্ৰতি কিলোগ্ৰামত 22 টকাকৈ দিয়া হৈছে আক্ৰান্ত জিলাসমূহৰ 14,005টা পৰিয়ালৰ গাহৰি আক্ৰান্ত হৈছে আৰু এতিয়ালৈকে মুঠ 40,482টা গাহৰি মৃত্যুমুখত পৰিছে বঙাইগাঁও জিলা সমাজ কল্যাণ বিভাগত ব্যাপক দুৰ্নীতি সংঘটিত হৈছে শিশু খাদ্যৰ নামত আবণ্টন হোৱা ধনৰ 20-25% সোমাই শিশু উন্নয়ন প্ৰকল্প বিষয়াৰ জেপত অন কেমেৰাত বন্দী হৈছে কমিছন লোৱাৰ দৃশ্য শিশু উন্নয়ন প্ৰকল্পৰ এগৰাকী CDPO বিষয়াই শিশু খাদ্যৰ বাবে আবণ্টন হোৱা ধনৰ পৰা 20-25% কমিছন লোৱাৰ অভিযোগ উত্থাপন হৈছে বিষয়াগৰাকীয়ে দুজন ছুপাৰভাইজাৰৰ সহযোগত এই ব্যাপক দুৰ্নীতি সংঘটিত কৰে প্ৰতিজন অংগনবাদী কৰ্মীৰ পৰা শিশু খাদ্যৰ বাবে আবণ্টন হোৱা ধনৰ 20-25% কমিছন লয় বিষয়াগৰাকীয়ে বিষয়াগৰাকীয়ে কৰ্মীসকলক ভয় ভাবুকি জোৰ জুলুমকৈ কমিছন লোৱাৰ সময়তেই গোপন কেমেৰাত কমিছন লোৱাৰ সকলো দৃশ্যবন্দী হৈছে বিষয়াগৰাকীৰ এনে দুৰ্নীতিৰ বিৰুদ্ধে বঙাইগাঁও জিলা অংগনবাদী কৰ্মী সন্থাই অসম সঞ্চালকলৈ বিশেষ অভিযোগ দাখিল কৰিছে এতিয়ালৈকে অৱশ্যে বিষয়াগৰাকীৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই
এইটো টকাৰ বিষয়ে যিহেতু ৰাইজে অৱগত নহয় সেইকাৰণে এই টকাখিনি আমি মানে উঠাই যিহেতুৰ মানে বেছি পৰিমাণৰ ধন সিহঁতৰ পৰা 15-13% আৰু যিহেতুৰ কম পৰিমাণৰ ধন সিহঁতৰ পৰা মানে 20% টকা সিহঁতে আদায় ল'ব আৰু যদি এই আদায় টকাখিনি আমি আদায় নিদিওঁ সিহঁতে আমাক ওৱাৰ্কাৰবিলাকক নানান ধৰণৰ ধুমকি ভয় ভাবুকি দেখুৱাইছিল যদি টকাখিনি আদায় নিদিওঁ তেনেহ'লে আমাৰ চাকৰি যাব দৰমহা নিদিব নানান ধৰণৰ ভয় দেখুৱাইছিল আমাৰ লগত কেছ কৰিব সংখ্যালঘু মানেই মুছলমান বা খ্ৰীষ্টান নহয় ৰাজ্যভেদে হিন্দু ধৰ্মীয় লোকো হ'ব পাৰে সংখ্যালঘু উচ্চতম ন্যায়ালয়ৰ এক ৰায়ত এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা দিয়া হৈছে এতিয়াৰে পৰা ৰাজ্যভেদে পৃথক হ'ব সংখ্যালঘুৰ নিৰূপণ খ্ৰীষ্টান সংখ্যাগৰিষ্ঠ ৰাজ্যত যেনে নাগালেণ্ড মেঘালয় আদিত খ্ৰীষ্টানকেই সংখ্যালঘু বুলি গণ্য কৰা নহয় সেয়া ন্যায় যদি তেওঁলোকক সংখ্যালঘু হিচাপে গণ্য কৰা হয় তেনেহ'লে সেয়া ন্যায়ৰ উপহাস হ'ব য'ত খ্ৰীষ্টান ধৰ্মাৱলম্বী লোক বেছি আছে নাগালেণ্ড মেঘালয় আদিত খ্ৰীষ্টান ধৰ্মাৱলম্বী লোক অধিক আৰু তাত কেতিয়াও খ্ৰীষ্টানক সংখ্যালঘু বুলি গণ্য কৰা নহ'ব সেয়া ন্যায়ৰ উপহাস হ'ব ইফালে মাৰাঠী লোক এজন মহাৰাষ্ট্ৰৰ বাহিৰৰ লোক হ'লেই তেওঁ সংখ্যালঘু বুলিও মন্তব্য কৰে উচ্চতম ন্যায়ালয়ে পঞ্জাৱত শিখসকলক সংখ্যালঘু বুলি গণ্য কৰা কাৰ্যকো সমালোচনা কৰে সৰ্বোচ্চ ন্যায়ালয়ে একাধিক ৰাজ্যত হিন্দুসকলক সংখ্যালঘুৰ মৰ্যাদা প্ৰদান কৰাৰ পোষকতা উচ্চতম ন্যায়ালয়ত দাখিল কৰা জনস্বাৰ্থ জড়িত আবেদনত সেই PILৰেই শুনানি গ্ৰহণ কৰি ন্যায়াধীশ UU ললিতৰে গঠিত বিচাৰপীঠে এই স্থিতি আগবঢ়ায় হিন্দুসকলৰ কাৰণে জম্মু আৰু কাশ্মীৰ মিজোৰাম নাগালেণ্ড মেঘালয় অৰুণাচল লক্ষদ্বীপ লাডাখ পঞ্জাৱ আৰু মণিপুৰত সংখ্যালঘুৰ মৰ্যাদা বিচাৰিছিল আবেদনকাৰীয়ে এই গোটেইকেইখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত খ্ৰীষ্টান শিখ মুছলমান নতুবা বৌদ্ধ ধৰ্মীয় লোক সংখ্যাগৰিষ্ঠ আবেদনকাৰীয়ে লগতে ভাৰতীয় সংবিধানৰ অনুচ্ছেদ 29 আৰু 30 প্ৰদান কৰা ইচ্ছা অনুযায়ী সংখ্যালঘু শিক্ষানুষ্ঠান খোলাৰ অধিকাৰ হিন্দুসকললৈ সম্প্ৰসাৰণ কৰাৰ পোষকতা কৰা হৈছে শীঘ্ৰে মুকলি আকাশৰ তললৈ অহাৰ সম্ভাৱনা আছে বৰ্ষাশ্ৰী মুখ্যমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধানলৈ পত্ৰ প্ৰেৰণ বৰ্ষাশ্ৰীৰ পিতৃ মাতৃৰ বৰ্ষাশ্ৰী আলফালৈ নোযোৱাৰ প্ৰতিশ্ৰুতি দিছে পিতৃ মাতৃয়ে এই সন্দৰ্ভত ন্যায়ালয়ক অৱগত কৰিব চৰকাৰে পুনৰ কৈছোঁ শীঘ্ৰে মুকলি আকাশৰ তললৈ অহাৰ সম্ভাৱনা আছে বৰ্ষাশ্ৰীৰ মুখ্যমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধানলৈ পত্ৰ প্ৰেৰণ বৰ্ষাশ্ৰীৰ পিতৃ মাতৃৰ বৰ্ষাশ্ৰী আলফালৈ নোযোৱাৰ প্ৰতিশ্ৰুতি দিছে পিতৃ মাতৃয়ে এই সন্দৰ্ভত ন্যায়ালয়ক অৱগত কৰিব চৰকাৰে বৰ্ষাশ্ৰী বুঢ়াগোহাঁয়ে পৰিয়ালে মোলৈকে এখন চিঠি লিখিছে যে ছোৱালীগৰাকী তেওঁ দায়িত্ব ল'ব তেখেতসকলে আৰু তাৰ কাৰণে তেওঁলোকে আমাক আবেদন কৰিছে মোকো চিঠি এখন লিখিছে DGPকো লিখিছে যে ছোৱালীজনী আলফাত নোযোৱাৰ দায়িত্ব তেওঁলোকে ল'ব যদি দেউতাক মাকে দায়িত্ব লয় তাতকৈতো আৰু ভাল কথা একো হ'ব নোৱাৰে মুক্তিটো হাইকোৰ্টে দিব লাগিব হাইকোৰ্টত আমি কথাখিনি ক'ম যে দেউতাক মাকে দায়িত্ব লৈছে এতিয়া ন্যায়ালয়ে বিচাৰিলে জামিন দিব কিন্তু যিটো সময়ত ঘটনাটো হৈছিল সেই সময়ত কোনেও দায়িত্ব লোৱা নাছিল এতিয়া দেউতাক মাকে দায়িত্ব লৈছে আৰু ছোৱালীজনীয়েও আমাৰ অফিচাৰসকলৰ আগত কৈছে যে মই বহুত ভাবি চিন্তি লিখা নাছিলোঁ বুলি যি নহওক আমিতো ছোৱালীজনীৰ নিৰাপত্তাৰ কাৰণেহে ব্যৱস্থা লৈছিলোঁ গতিকে যিসকলে তেওঁৰ মুক্তিৰ কথা কৈ আছে তেওঁলোকে এইটো কথাও জানিব লাগে যে জংগলত যোৱাৰ পিছত মানুহক ওলাই আহিব নিদিয়ে ফাণ্ডামেণ্টেল ৰাইটছ নোহোৱা হৈ যায় গতিকে মৌলিক অধিকাৰ য'ত নাই তেনেকুৱা জেগাত যাবৰ কাৰণে আপোনালোকে কিয় অনুপ্ৰেৰণা যোগায় সোমবাৰে সুকলমে সম্পন্ন হ'ল দেশৰ পঞ্চদশ ৰাষ্ট্ৰপতিৰ নিৰ্বাচন বেলট বক্সত বন্দী হ'ল NDA সমৰ্থিত প্ৰাৰ্থী দ্ৰুপদী মুৰ্মু আৰু বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী যশৱন্ত সিনহাৰ ভাগ্য সংসদ বিধায়কসকলে সাব্যস্ত কৰিলে ভোটদান অসম বিধানসভাত অসমৰ বিধায়কসকলে সাব্যস্ত কৰিলে ভোটদান কিন্তু অসমত ৰাষ্ট্ৰপতি নিৰ্বাচনত কোনে কাক ঠগিলে ৰাষ্ট্ৰপতি নিৰ্বাচনত শাসকীয় পক্ষক AIUDFএ সহায় কৰাৰ অভিযোগ কৰে কংগ্ৰেছে AIUDFএ বিশ্বাসঘাতকতাৰ ৰাজনীতি কৰাৰ অভিযোগ কংগ্ৰেছত মুঠতে বিশ্বাস অবিশ্বাসৰ ৰাজনীতি আকৌ এবাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ সময়তো দেখিবলৈ পোৱা গ'ল যি দৃশ্য দেখিবলৈ পোৱা গৈছিল বিগত ৰাজ্যসভা নিৰ্বাচনৰ সময়তো ঠিক অনুৰূপ ঘটনা এইবাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ সময়তো হৈছে আকৌ এবাৰ কংগ্ৰেছ আৰু AIUDFএৰ মাজত খকা খুন্দা লাগিছে এটা দলে কৈছে আনটো দলক বিশ্বাসঘাতক বুলি পদ্মিনী চাহিবৰ এক্টিভিটিজ যিটো ৰাজ্যসভা ইলেকশ্যনৰ আগতে আৰু ৰাষ্ট্ৰপতি ইলেকশ্যনৰ আগতে একদিন আগতে তেওঁ তেখেতে আহি পাইছে ইটো ইটো মতে মতে আৰু সবচেয়ে ডাঙৰ কথাটো হৈছে কি
যে ইলেকশ্যনৰ প্ৰায় পোন্ধৰ দিন আগতে তেওঁলোকে কৈছে যে আমি কাক ভোট দিম এইটো আমি চিন্তা কৰিব লাগিব। কি ভাই চিন্তা আপোনালোকৰ, কি চিন্তা আৰু? বিজেপিৰ যদি বিৰোধী হয় আপোনালোকে, আপোনালোকে যদি আমাৰ বিৰোধী দলৰ প্ৰাৰ্থী হিচাপে যাক আমি নিক্ষেপ কৰিছোঁ তাক যদি জিকোৱাৰ কাৰণে এইটো আপোনাৰ ৰেছপনচিবিলিটি হ'ব লাগে। আপোনালোকে চিন্তা কৰি আছে এই যিবোৰ ষ্টেটমেণ্ট, এই ষ্টেটমেণ্টে গম পোৱা যায় যে কোনে কাক ভোট দিছে। আৰু একৰ্ডিংলি আমাৰ কোনে ভোট দিয়া নাই, আমাৰ অথৰাইজ এজেণ্টে চাইছে আৰু যে এই যিটো ভোট ৰাষ্ট্ৰপতি ভোটত আপুনি কেনেকৈ ক'ব পাৰিব। এইটো কাৰণে আমাৰ যি ছাব্বিছজন যিবোৰ ভোটাৰ আছে অৰ্থাৎ এম এল এবিলাক আছে আমি একমত, একদম আৰু একমত হৈ কেনে আমি ভোট দিবলৈ গৈছোঁ। আৰু মই এটাবাৰে স্পষ্ট কথা কৈছোঁ যে ইউ ডি এফৰ বিষয়ে পৰৱৰ্তী সময়খিনিত ইউ ডি এফে কি কৰি আছে কংগ্ৰেছ দলে আমি একো ক'বলৈ নাযাওঁ, কিন্তু ইউ ডি এফৰ কথাবাৰ্তাত, ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমল ডাঙৰীয়াৰ কথাবাৰ্তাত ইতিমধ্যে অসমৰ ৰাইজে বুজি পাইছে। তাত আমি ক'বলৈ নাযাওঁ আৰু সময় অপব্যয় নকৰোঁ। আমাৰ টাৰ্গেট বিজেপি, কেন্দ্ৰ আৰু ৰাজ্যত বিজেপি চৰকাৰ, গতিকে আমি তেওঁলোকক কেনেকৈ দিল্লী আৰু ডিছপুৰৰ পৰা আমি বিদায় দিব পাৰোঁ তাৰ কাৰণেহে আমি চিন্তা চৰ্চা কৰি আছোঁ। ইউ ডি এফ কোনো কালত, এই পৃথিৱী থাকে মানে ইউ ডি এফ কোনো দিন দিল্লী আৰু ডিছপুৰত চৰকাৰ গঠন কৰিব নোৱাৰে। গতিকে এনেকুৱা অদৰকাৰী ৰাজনৈতিক দল আৰু অদৰকাৰী নেতাৰ কথাত আমি সময় নষ্ট নকৰোঁ। যেতিয়া দলৰ মুৰব্বীগৰাকীয়ে কৈছে যে আপোনালোক 100% জিকিব, গতিকে ইয়াৰ অৰ্থটো কি? নিশ্চয় তেওঁলোকৰ সম্পূৰ্ণ সমৰ্থন আছে, গতিকে নহ'লে এনেকুৱা ধৰণৰ কথা কোৱাৰ কোনো যুক্তি নাই। আৰু যিটো সময়ত আমাৰ কেণ্ডিডেট, বিৰোধীৰ উমৈহতীয়া কেণ্ডিডেট যশৱন্ত সিনহা ডাঙৰীয়া গুৱাহাটীত আহিলে, তেওঁলোকৰ কেইজন বিধায়ক উপস্থিত আছে, যি বিজেপিয়ে ইমান দিনে কৈছিলে যে ইউ ডি এফক এইটো সভ্যতাৰ যুদ্ধ, ইউ ডি এফক দিছপুৰৰ 100 কিলোমিটাৰ ওচৰত আহিব নিদিয়ে। গতিকে সেই বিজেপিৰ বৰমূৰীয়াসকলে এতিয়া আজমল চাহাবৰ ওচৰত গৈ আঁঠু কাঢ়িলে, গতিকে ইয়াৰ অৰ্থটো কি? গতিকে তেওঁলোকৰ এই নেক্সাছ, এই মিত্ৰতা ইমান দিনে ভিতৰে ভিতৰে চলি আছিল, এতিয়া এইটো গোটেই মানে ওলাই পৰিলে, গতিকে অসমৰ ৰাইজে আগতেও সন্দেহ কৰিছিলে, গতিকে এইটো বৰ্তমান স্পষ্ট হৈ পৰিছে। তেখেত ছিক্ৰেট ভোটিঙৰ বিষয়ে কেনেকৈ গম পালে? তেখেতে নিশ্চয়কৈ বিজেপিৰ হয়তো এজেণ্টহে হ'ব, নহ'লে তেওঁ কেনেকৈ গম পাব যে কংগ্ৰেছৰ কোনে ক'ত ভোট দিব নিদিব? তাৰমানে তেওঁ বিজেপিৰ হৈ কিবা দালালি কৰি আছিল নেকি? যশৱন্ত সিনহা ডাঙৰীয়া আহি পেলাই ইউ ডি এফৰ লগত তাজ বিমানত মিটিং কৰাৰ কথা আছিল, ইউ ডি এফৰ মাত্ৰ 2 এম এল এহে উপস্থিত হ'ল। আকৌ বদৰুদ্দিন চাহাবে অপেন টিভিত কৈ দিলে যে আপোনালোকতো জিকিবই, যেতিয়া এই বিজেপিৰ মানুহ তেওঁৰ চেম্বাৰত মানে ভোট বিচাৰি গ'ল, তেতিয়া তেখেতে ক'লে যে আপোনালোক 100% জিকিব বুলি কৈছে। তাৰ অৰ্থ এইটোৱে যে তেওঁলোকে ভোট দিব, সেই ভোটটো যাতে দুৰ্নামটো তেওঁলোকৰ ভাগত নপৰে, কংগ্ৰেছৰ দুৰ্নাম দিয়াৰ কাৰণে এইখিনি কথা কৈছে। এতিয়া দিনে নিশাই চলিছে বান বিধ্বস্ত বজালীৰ পহুমৰা নৈৰ ভগ্নমথাউৰি মেৰামতিৰ কাম। 16 জুনত নয়াপাৰা আৰু মেথিকুছিত পহুমৰা নৈৰ মথাউৰি ভাঙি সূচনা হৈছিল প্ৰলয়ংকৰী বানৰ। শতাধিক লোক গৃহহৰা হোৱাৰ উপৰিও হাজাৰ হাজাৰ লোক বানত সৰ্বশান্ত হৈছে। এতিয়া বজালী জিলা প্ৰশাসনে অস্থায়ীভাৱে মেধিকুচি আৰু নয়াপাৰাত মথাউৰি নিৰ্মাণ কাৰ্য আৰম্ভ কৰিছে। ইয়াৰ খবৰ আমি জনাইছোঁ আপোনালোকক বান বিধ্বস্ত বজালীৰ পহুমৰা নৈৰ ভগ্নমথাউৰি মেৰামতিৰ কামৰ। 16 জুনত নয়াপাৰা আৰু মেধিকুচিত পহুমৰা নৈৰ মথাউৰি ভাঙি সূচনা হৈছিল প্ৰলয়ংকৰী বানৰ। শতাধিক লোক গৃহহৰা হোৱাৰ উপৰিও হাজাৰ হাজাৰ লোক বানত সৰ্বশান্ত হৈছে। এতিয়া বজালী জিলা প্ৰশাসনে অস্থায়ীভাৱে মেধিকুচি আৰু নয়াপাৰাত মথাউৰি নিৰ্মাণ কাৰ্য আৰম্ভ কৰিছে। অধিক জনাব আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰে। বজালী জিলাৰ মেধিকুচিত পহুমৰা নৈৰ মথাউৰি ভাঙি প্ৰলয়ংকাৰী বানৰ সূচনা হৈছিল আৰু ইয়াৰ পিছত কেইবাটাও পৰিয়াল এই স্থানত গৃহহাৰা হৈছিল আৰু সমান্তৰালভাৱে সমগ্ৰ বজালী অঞ্চল প্লাৱিত হৈছিল। আৰু শেহতীয়াভাৱে এতিয়া দেখিবলৈ পোৱা গৈছে এই স্থানত মথাউৰিৰ যি অস্থায়ী নিৰ্মাণ কাৰ্য, অস্থায়ীভাৱে নিৰ্মাণ কাৰ্য ইতিমধ্যে আৰম্ভ কৰা হৈছে। আৰু এগৰাকী ব্যক্তি আছে, তেওঁৰ পৰা জানিব বিচাৰিম যে কামটো কেতিয়ালৈকে সম্পন্ন হ'ব? প্ৰায় আৰু 2 সপ্তাহ 15 দিন সেনে লাগিব। কেনেধৰণে মেৰামতি কৰিব আপোনালোকে? এইটো অস্থায়ী হিচাপে মেৰামতি কৰি আছেতো, গতিকে আৰু বতৰৰ কথা আছে গৰম, গতিকে আমি জনাত প্ৰায় 15 দিন 16 এনেকুৱা লাগা লাগিব। কিমানমান মানুহ কাম কৰি আছে? প্ৰায় 40-50 সেনে ভিতৰত কৰি আছে। আকৌ বঢ়োৱা কথা আছে, মানে কামখিনি কিছুমান বস্তু লেবাৰ বেছি হ'লেও অসুবিধা হয়তো, গতিকে কাম অনুযায়ীহে আমি লেবাৰ বঢ়োৱা যায়। জিঅ' বেগ দিছে নেকি?
এইটো জিও বেগ নহয়, এইটো চিমেণ্ট বেগ হিচাপে এইটো ডিপাৰ্টমেণ্টেলে কিবা বেলেগ নতুনকৈ ওলাইছে যে সেই বেগ ব্যৱহাৰ কৰিছে, বেগটো ভাল কোৱালিটিৰ। এতিয়া মঠাউৰিৰ কাম চলি আছে, কি কয়? কাম বৰ্তমানলৈ ঠিকে চলি আছে, এনেকৈ স্থায়ী সমাধানটো ভালে ভালে চলিলে ভাল লাগিব। বৰ্তমান যে অস্থায়ীভাৱে বনোৱা হৈছে, বৰ্তমানলৈ ঠিকে চলি আছে, সকলোকাৰণে মানে কামটো হৈ যোৱাটো আমি বিচাৰোঁ, যাতে পানীটো আৰু বা বেছি ক্ষতি কৰিব নোৱাৰে ঘৰ বাৰী। ৰেচন এতিয়াও দি আছে? দি আছে, ৰেচনটো পূৰা দি আছে। বিজুলী বিজুলী যোগান? বিজুলী যোগান দিছে। খোৱা পানী? খোৱা পানীও দি আছে বৰ্তমান। হয়, যথেষ্টখিনি যি পৰিয়াল এটা চলাৰ কাৰণে যিখিনি সামগ্ৰী প্ৰয়োজন, সকলোখিনি সামগ্ৰী ইতিমধ্যে যি মেধিকুচিৰ যি বানাকান্ত লোকক দি থকা বুলি আমি জানিব পাৰিছোঁ। আৰু স্থানীয় লোকে জানিবলৈ দিছে ইতিমধ্যে যে অস্থায়ী মেৰামতি নিৰ্মাণৰ কাম সম্পন্ন হ'ব, কিন্তু স্থায়ী যি মেৰামতি, স্থায়ী যি মঠাউৰি মেৰামতি, এই কাম কেতিয়া সম্পূৰ্ণ হ'ব আৰু শীঘ্ৰে সম্পূৰ্ণ হোৱাটো তেওঁলোকে বিচাৰিছে। আৰু বিভাগীয়ভাৱে জানিব পৰা মতে অহা অক্টোবৰ নৱেম্বৰ মাহত যি মেধিকুচিৰ যি স্থায়ী মেঠাউৰিৰ কাম নিৰ্মাণ হ'ব, আৰু তেতিয়া নিশ্চয়কৈ যি মেধিকুচিৰ লগতে যি বৃহত্তৰ যি মেধিকুচি অঞ্চলৰ কেইবাখনো গাঁও আছে, এই গাঁৱৰ ৰাইজ প্ৰকৃতাৰ্থত যি পহুমাৰা বানৰ পৰা পৰিত্ৰাণ লাভ কৰিব। আজি অগ্নি পৰীক্ষাৰ সন্মুখীন হৈছে PhD ডিগ্ৰীধাৰী ৰাজ্যৰ 70 কলেজ শিক্ষক। আজি স্ক্ৰীনিং কমিটিৰ সন্মুখত হাজিৰ হৈছে 42 মহাবিদ্যালয়ৰ 70 কলেজ শিক্ষক। স্ক্ৰীনিং কমিটিৰ সন্মুখত পৰ্যায়ক্ৰমে দেখুৱাইছে প্ৰকৃত নথি পত্ৰ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য ডক্টৰ অলক কুমাৰ বুঢ়াগোহাঁইৰ অধ্যক্ষতাত গঠিত স্ক্ৰীনিং কমিটিৰ সন্মুখত 70 শিক্ষকে দেখুৱাইছে নথি পত্ৰসমূহ। কাহিলীপাৰাৰ উচ্চ শিক্ষা সঞ্চালকালয়ৰ কাৰ্যালয়ত স্ক্ৰীনিং কমিটিৰ সন্মুখত দেখুৱাইছে নথিসমূহ। স্ক্ৰীনিং কমিটিৰ সন্মুখত দাখিল কৰিছে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ মাৰ্কশ্বীট, চাৰ্টিফিকেট, মহাবিদ্যালয়ৰ নিযুক্তি পত্ৰৰ প্ৰকৃত নথি পত্ৰ প্ৰদৰ্শন কৰাৰ লগতে PhD ফলাফলৰ জাননী, প্ৰমাণ পত্ৰ, পঞ্জীয়ন পত্ৰ, কোৰ্ছ ৱৰ্কৰ প্ৰমাণ পত্ৰ, PhDৰ NOC, জাতিগত প্ৰমাণ পত্ৰ, মাইগ্ৰেশ্যন প্ৰমাণ পত্ৰ, গৱেষণা পত্ৰ, গৱেষণাৰ বিষয় সন্দৰ্ভত প্ৰকাশিত লেখা আদিৰ অৰিজিনেল কপি। উচ্চ শিক্ষা সঞ্চালকালয়ে এক নিৰ্দেশনাযোগে ৰাজ্যৰ 70 ডক্টৰেট ডিগ্ৰীধাৰী কলেজ শিক্ষকৰ বিৰুদ্ধে জাৰি কৰিছিল চমন। কেৱল ইমানেই নহয়, ভুৱা প্ৰমাণ পত্ৰৰে নিযুক্তি লাভ কৰা বিশেষভাৱে সক্ষম প্ৰাৰ্থীৰ বিৰুদ্ধেও কঠোৰ স্থিতি গ্ৰহণ কৰিছে শিক্ষা বিভাগে। সেই মৰ্মে বিশেষভাৱে সক্ষম প্ৰাৰ্থীয়ে মেডিকেল বোৰ্ডৰ সন্মুখত হাজিৰ হৈ স্বাস্থ্য পৰীক্ষা কৰাব লাগিব। শেহতীয়াকৈ নিযুক্তি লাভ কৰা প্ৰতিজন শিক্ষক কৰ্মচাৰীৰ প্ৰমাণ পত্ৰসমূহ পৰীক্ষা কৰা হ'ব। বিগত বৰ্ষত নিযুক্তি লাভ কৰা বিশেষভাৱে সক্ষম 650 প্ৰাৰ্থীৰ 200 মেডিকেল বোৰ্ডৰ পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। একচুৱেলি এইটো আমাৰ কাৰণে এটা ভাল নিউজ হে যে আমাৰ এগ্ৰিকালচাৰ চেক কৰাৰ পিছত আমাৰ মানে আপগ্ৰেড হ'ব। আমাৰ আমি টিউটৰ প্ৰিন্সিপাল হৈ আছোঁ, তো এইটো যদি আমাৰ ক্লিয়াৰ হৈ যায় তেতিয়াহ'লে আমি ফুল পেজ হৈ যাওঁ। গতিকে আমাৰ কাৰণে আচলতে আনন্দৰ খবৰ, কিন্তু ক'ব নোৱাৰোঁ, কিছুমান মিডিয়াই বেলেগকে টানটো লৈ গ'ল নহয়, তো ইউ টান মাৰি আমাক তাৰমানে বেয়া লাগিছে দিয়কচোন। আচ্ছা, তাৰমানে আমাৰ হেৰি ইউনিভাৰ্চিটি কোন ইউনিভাৰ্চিটিৰ পৰা হেৰি কৰিলোঁ, মাষ্টাৰ ডিগ্ৰী কৰিলোঁ, তাৰ পাৰ্চেণ্টেজখিনি আৰু তাৰ ডেট অফ আপোনাৰ হেৰি পাছিং, তারপরে ইউনিভার্সিটি রিকগনাইজড হয় না নহয়, আর তারপর পিএইচ ডিগ্রি কোরপা আমি অবটেন করেছিল, আর ডেট অফ এডমিশন, ডেট অফ কোর্স ওয়ার্ক, ডেট অফ পিএইচ ডি রেজিস্ট্রেশন, ডক্টর ডিগ্রি পাইছে। মানে হে এল এন মিথিলা বিহার, বিহারের পর বঙাইগাঁও জিলা সমাজ কল্যাণ বিভাগত ব্যাপক দুর্নীতি। শিশু খাদ্যর নামত আবন্টন হওয়া ধনের 20-25% সোমায় শিশু উন্নয়ন প্রকল্প বিষয়ের চেপত। অন ক্যামেরাত বন্দী হয়েছে কমিশন লওয়ার দৃশ্য। শিশু উন্নয়ন প্রকল্পের এগারী CDPO বিষয়ায় শিশু খাদ্যের